হেল্লো এভৰিওৱান, সকলোৱেতো গম পাইছেই মোৰ বিয়া বুলি, আৰু আজি মোৰ মেহেন্দি। সেয়েহে নিজে অলপ যা যোগাৰ কৰি আছোঁ মেহেন্দিৰ কাৰণে। তো আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ, আৰু বিয়াৰো ভিডিঅ' মানে ভ্লগ দিম, সেয়াও চাব বুলি আশা কৰোঁ। আৰু যদি ভ্লগটো ভাল লাগে চাই, তেতিয়াহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। অলপ ছাপৰ্ট কৰিব, বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ। ভিডিঅ'টো কেনেকুৱা পালে চাই নাজানো, কিন্তু সাঁচি ৰাখিলোঁ স্মৃতি হিচাপত ইউটিউবত। আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। থেংক ইউ, বাই বাই।